দিনৰ অন্তত পখিলাবিলাকৰ এতিয়া জিৰণিৰ সময়। আকাশখনে বতাহ বৰষুণ অহাৰ ইংগিত দিছে। উপযুক্ত স্থানত দৃঢ়ভাৱে বহি থকাটো এতিয়া ইহঁতৰ প্ৰধান কাম। ৰাতি অহা এজাক প্ৰবল বৰষুণ। পাখিকেইখন সজোৰেৰে জপাই ৰাখি বৰষুণৰ টোপালবিলাকৰ খুন্দা কম কৰাটোৱেই এতিয়াৰ প্ৰচেষ্টা। বতাহ বৰষুণ প্ৰতিহত কৰিব পৰাৰ ক্ষমতা নিজৰ দৃঢ় স্থিতিৰ ওপৰতে নিৰ্ভৰশীল। এন্ধাৰ আঁতৰি পোহৰ আহিছে এতিয়া। বৰষুণৰ প্ৰাবল্যও কমিব ধৰিছে। এতিয়া ইহঁতে জপাই থোৱা সেমেকা পাখিকেইখন মেলি দিছে শুকাবৰ বাবে। হাতত পোৱা সময়খিনিৰ ভিতৰতে খাদ্য হিচাপে ফুলৰ ৰস গ্ৰহণ কৰিব পৰাটো এতিয়া এক প্ৰয়োজনীয় বিষয়। আকৌ এজাক বৰষুণৰ আৰম্ভণি। পুনৰ পখিলাবিলাকে গ্ৰহণ কৰিছে নিজ নিজ স্থান। কিছুমান পখিলাই আকৌ পাখিকেইখন বিশেষ দিশত মেলি ৰাখি বৰষুণৰ টোপালবিলাকৰ খুন্দাৰ পৰা নিজকে বচাই ৰাখে। গছৰ পাতৰ তলৰ ফালে পৰি থাকি নিজকে ৰক্ষা কৰিছে এই পখিলাটোৱে। সেই একে কৌশলকে অৱলম্বন কৰিছে এই মৌপিয়া চৰাইটোৱে। হঠাতে তীব্ৰ বেগেৰে অহা বৰষুণ। গা ধুবলৈ আৰম্ভ কৰা সৰু চৰাইকেইটাইও বৰষুণৰ টোপালবিলাকৰ খুন্দা সহন কৰিব পৰা নাই। বৰষুণ জাক আঁতৰি গ'ল। পুনৰ পাখি শুকোৱাৰ কামত লাগি গ'ল পখিলাবিলাক। বতাহ বৰষুণৰ তীব্ৰ বেগ সহন কৰিব নোৱাৰি এটা পখিলা এডোঙা পানীত পৰি আছে। আগবঢ়াই দিয়া হাতখনৰ প্ৰতি ই সঁহাৰি জনাইছে। পাখিকেইখন শুকাবলৈ এতিয়া অপেক্ষা কৰিব লাগিব এই পখিলাটোৱে। গছৰ পাতৰ ওপৰত পৰা বৰষুণৰ পানী এতিয়া শুকাই গ'ল। লগৰীয়াবিলাকে ফুলৰ ৰস খোৱাত ব্যস্ত হৈছে এতিয়া। কিন্তু ই অলৰ অচৰ হৈ আছে একে টুকুৰা ঠাইতে। ইয়াৰ অক্ষমতাৰ কাৰণটো পাতৰ কৰিবলৈ মই চেষ্টা কৰিছোঁ। এতিয়াহে ই পাখিকেইখন শুকুৱাব বিচাৰিছে। বৰষুণৰ পানীয়ে পখিলাৰ পাখিৰ ৰংবিলাক ধুই নিব নোৱাৰিলেও পাখিত হোৱা ক্ষতিসাধন কেতিয়াবা চকুত পৰে। এতিয়া ই ফূৰ্তিৰে বিচৰণ কৰিছে যদিও এখন পাখিত হোৱা ক্ষতি চকুত পৰিছে। কোনোবাটোৰ ক্ষতিসাধন হৈছে আটাইকেইখন পাখিতে। বৰষুণে কেতিয়াবা পখিলাবিলাকলৈ প্ৰত্যাহ্বান কঢ়িয়াই আনিলেও সতেজ প্ৰকৃতিখনে ইহঁতলৈ কঢ়িয়াই আনে অফুৰন্ত আনন্দ আৰু আশা।